সম্প্রতি দুটা চকু হেরুয়া লক্ষীরাম কর সহায়ৰ প্ৰাৰ্থনা হিডিপিৰ এক নং কানিয়াবে গাঁৱৰ মহিলাসকলে এক গোট হৈ পদ মেৰামতি কৰাৰ কাৰ্য হাতত লয় লাহৰি জানাৰ বিধংসী অগ্নিকাণ্ড ৰিসমিলি বাপ্তিচাৰ্য প্ৰি ক্ৰিছমাছ উদযাপন রংমংবে উচ্চ মাধ্যমিক বিদ্যালয়ের বিজ্ঞানগার আর কম্পিউটার গবেষণাগারের শুভ উদ্বোধন নীলিপ বিজেপি মন্ডল কমিটির কার্যালয়ের বিজেপি কৃষক মোর্চা সভা অনুষ্ঠিত। নমস্কার, পুয়ার বাতরলে সকলকে স্বাগতম জানাই স্টুডিওর মজিয়ার মই গঙ্গোত্রী বরা। যোৱা এক ডিসেম্বর মঙ্গলবারে ৰিসমিলি বাপ্তিচাৰ্যত প্ৰি ক্ৰিছমাছ উদযাপন করে ৰিসমিলি বাপ্তিচাৰ্যৰ যাজক মজা সিং তেৰণৰ তত্ত্বাবধানত অনুষ্ঠিত প্ৰি ক্ৰিছমাছত শতাধিক গাঁওবাসী উপস্থিত থাকে। যোৱা ইংৰাজী 2 তাৰিখ বুধবাৰে ৰংমংবে উচ্চ মাধ্যমিক বিদ্যালয়ত চৰকাৰী অনুদানপ্ৰাপ্ত বিজ্ঞানগাৰ আৰু কম্পিউটাৰ গৱেষণাগাৰৰ শুভ উদ্বোধন কৰে বিদ্যালয়খনৰ প্ৰধান শিক্ষক ৰীণা দাসে। এই উদ্বোধনী অনুষ্ঠানত ৰংমংবে উচ্চ মাধ্যমিক বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি প্ৰমুখ্যে সদস্যবৃন্দ বিদ্যালয়ৰ সকলো শিক্ষক কৰ্মচাৰী আৰু ছাত্ৰ-ছাত্ৰীসকলে উপস্থিত থাকি অনুষ্ঠানটোৰ সৌন্দৰ্য বৃদ্ধি কৰে। এই অনুষ্ঠানৰ যোগেদি এই অঞ্চলৰ ভৱিষ্যতৰ প্ৰজন্মই আগলৈ বৰ্তমান বিজ্ঞান যুগত অধিক উপকৃত হ'ব বুলি সকলোৱে আশা প্ৰকাশ কৰে। উচ্চ মাধ্যমিক বিদ্যালয়খন প্ৰথমতে আমি 9-10 চলাই আছিলোঁ। বিগত অসম চৰকাৰৰ নিৰ্দেশ মৰ্মে 17 চনত আমাৰ এম স্কুল আৰু হাইস্কুল দুইখন এমালগেশ্যন হৈ আমাৰ বিদ্যালয়খন অতি মজবুত হৈছে আৰু সেই মৰ্মে অসম চৰকাৰৰ তৰফৰ পৰা আমাৰ বিদ্যালয়লৈ এটা ছায়েন্স লেব আৰু এটা কম্পিউটাৰ লেব অনুদান হিচাপে আমাক দিছে। সেই লেবটো আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বাইদেউ আৰু আমাৰ মেনেজিং কমিটিৰ সভাপতি আৰু আমাৰ মেনেজিং কমিটিৰ এই সমূহ কৰ্মকৰ্তাই আৰু লগতে শিক্ষকবৃন্দ লগ লাগি যিটো বিদ্যালয় কম্পিউটাৰ গৃহ বা লেব বনোৱা হ'ল সেই লেবটো আজি উন্মোচন কৰিবলৈ পাই আমি অতি আনন্দিত। আমাৰ ৰংমঙী হাইস্কুলৰ বিভাগীয় কৰ্তৃপক্ষৰ পৰা আমি ছায়েন্স আৰু কম্পিউটাৰ লেব পাইছিলোঁ 15 চনৰে এইটো গ্ৰান্ট। সেইটো ৰেটতে আমি বৰ্তমান বৰ্ধিত ৰেটতে ৰাইজৰ সহযোগত আৰু মোৰ বিদ্যালয়খনৰ কমিটিৰ সহযোগত সম্পূৰ্ণ কৰা হৈছে আৰু তাৰে আজি উদ্বোধনী অনুষ্ঠান। অনুষ্ঠানত আমি কেৱল আমাৰ কমিটিৰ মানুহখিনিৰ দ্বাৰাই কৰা হৈছে। আমাৰ স্থানীয় চৰকাৰী গাঁওবুঢ়া দেৱে ছায়েন্স লেবটো উদ্বোধন কৰিছে আৰু আমাৰ কমিটিৰ সভাপতি ডাঙৰীয়া লস্কৰ দেৱে কম্পিউটাৰ লেবটো উদ্বোধন কৰিছে। আমাৰ ল'ৰা ছোৱালীখিনি স্কুলৰ ল'ৰা ছোৱালীখিনি ভৱিষ্যত তেওঁলোকৰ ভাল মানে আমাৰ ভাল, যিহেতু আমাৰ এটা শিক্ষানুষ্ঠান এটা হিচাপে আমাৰ প্ৰধান শিক্ষয়িত্ৰীৰ পৰা বা প্ৰধান শিক্ষকৰ পৰা আদি কৰি যিসকল আমাৰ টিচিং ষ্টাফ আছে তেখেতসকলৰ বহুত যথেষ্ট গুৰুত্বপূৰ্ণ আমাৰ ভূমিকা আছে। প্ৰথম কথা হ'ল আজি আমি খুবেই আনন্দিত, আমি ল'ৰা ছোৱালী যিখিনি আমাৰ ষ্টুডেণ্ট আছে তেওঁলোকক আমি আজি এটা ছায়েন্স লেব আৰু এটা কম্পিউটাৰ লেব দিবলৈ আমি সক্ষম হ'লোঁ। চৰকাৰৰ ফালৰ পৰা এইটো আমাক গ্ৰান্ট দিছিলে, আজি তাৰে আমি দ্বাৰ উন্মোচন কৰিলোঁ। ইয়াৰ পিছৰ পৰ্যায়ত আমি কিছুমান কথা চিন্তা কৰিছোঁ। আমাৰ যিখিনি আমাৰ শিক্ষক শিক্ষয়িত্ৰী আছে তেওঁলোকৰ আমাৰ ইয়াত ষ্টাফ কোৱাৰ্টাৰ নাই, গতিকে পিছৰ পৰ্যায়ত আমি এটা ষ্টাফ কোৱাৰ্টাৰ নিৰ্মাণৰ কথা চিন্তা কৰিছোঁ যদি আমাক চৰকাৰে অনুদানটো দিয়ে। আৰু তাৰপিছতেই বৰ্তমান এখন হাইস্কুল এম স্কুলখন আমাৰ এমালগামেট হ'ল আৰু ইয়াৰ লগত ইন ফিউচাৰ হয়তো এখন হাই ছেকেণ্ডেৰী হোৱাৰ চান্স এটা আছে। গতিকে হাই ছেকেণ্ডেৰী হ'লে নিশ্চয় আমাৰ ষ্টুডেণ্ট বাঢ়িব, ষ্টুডেণ্ট বাঢ়িলে দূৰ দূৰণিৰ পৰা কিছুমান ষ্টুডেণ্ট আহিব, তেওঁলোকৰ থকাৰো এটা সুবিধা কৰি দিবৰ চেষ্টা এটা কৰিম। সেই হিচাপে আমি এটা তেওঁলোকৰ ছাত্ৰাবাস বা ছাত্ৰীনিবাস এই দুটা আমি নিৰ্মাণৰ কথা চিন্তা কৰিছোঁ। এনেকৈ যিখিনি আমি অনুদান চৰকাৰৰ পৰা যদি আমি পাওঁ সেইখিনি আমি নিশ্চয় পৰৱৰ্তী পৰ্যায়ত আমি এইখিনি। কাৰ্বি আংলং সাহিত্য শাসিত পৰিষদৰ 24 নং দেউপানী পৰিষদীয় সমষ্টিৰ অন্তৰ্গত মাধুৰাম তেৰাং গাঁৱৰ নিবাসী 55 বছৰীয়া লক্ষীৰাম ক্ৰয় সম্প্ৰতিতে দুটা চকু হেৰুৱাই বৰ্তমান সময়ৰ অন্ধকাৰ জীৱন কটাবলগীয়া হৈছে।
11 বছৰ বয়সত বসন্ত ৰোগত আক্ৰান্ত হোৱাত তেওঁ লাহে লাহে দুটা চকু চিৰদিনৰ বাবে হেৰুৱাবলগীয়া হয়। তেওঁ অন্ধ হৈও দিন হাজিৰা কৰিয়ে নিজৰ পৰিয়ালটোক পোহপাল দি আহিছে। তেওঁৰ এনে অৱস্থাত চৰকাৰ তথা কোনো লোকৰ পৰা সহায়ৰ হাত নেদেখিলে সেয়ে তেওঁ সহায়ৰ বাবে কাৰ্বি আংলং চাৰিটা হাকিটা পৰিষদৰ কাষত প্ৰাৰ্থনা কৰে। কাৰ্বি আংলং চাৰিটা হাকিটা পৰিষদৰ 25 নং নীলিপ পৰিষদীয় সমষ্টিৰ অন্তৰ্গত নীলিপ মণ্ডল কমিটিৰ কাৰ্যালয়ত যোৱা 2 ডিচেম্বৰ বুধবাৰে বিজেপি কৃষক মৰ্চাৰ প্ৰথম কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হৈ যায়। সভাপতি জিতুপন ঢেঙালৰ তত্বাৱধানত অনুষ্ঠিত এই সভাত মণ্ডল বিজেপি কমিটিৰ সভাপতি বাপুৰাম তেৰণৰ উপৰিও শতাধিক লোক এই সভাত উপস্থিত থাকে। এই সভাত কৃষকসকলক খেতিৰ বাবে আলু বিতৰণ কৰে। নীলিপৰ পৰা মেছেজ তেৰণৰ প্ৰতিবেদন 365 নিউজ ইণ্ডিয়া। কাৰ্বি আংলঙৰ বৰজান অঞ্চলৰ হিডিপিৰ 1 নং কানিয়াবে গাঁৱৰ মহিলাসকলে একগোট হৈ জৰাজীৰ্ণ পথ মেৰামতি কৰাৰ কাৰ্য হাতত লয়। শিলবালি কঢ়িওৱা ট্ৰাক অধিক হোৱাৰ বাবে বাৰেবতী মেৰামতি কৰাৰ পাছতো পথৰ অৱস্থা অধিক বেয়া হৈ পৰাত কানিয়াবে গাঁৱৰ ৰাইজে বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। বোকাজানৰ অসম নাগালেণ্ড সীমান্তৰ লাহৰিজানৰ বিধ্বংসী অগ্নিকাণ্ড বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি সন্দেহ কৰা হৈছে। বোকাজানৰ দুখন আৰু চুবুৰীয়া ৰাজ্য নাগালেণ্ড ডিমাপুৰৰ পৰা অহা দুখনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ বাহনে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয় যদিও প্ৰায় 10খন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে কেইবা লক্ষাধিক মূল্যৰ হা সম্পত্তিও অগ্নিত জাহ যায়। বোকাজানৰ পৰা বিষ্ণু লেখাৰ প্ৰতিবেদন 365 নিউজ ইণ্ডিয়া। আজিৰ বাতৰি ইমানেই। ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই বিদায় লৈছো। চাই থাকিব 365 নিউজ ইণ্ডিয়া।